90% ভুৱা এনকাম। আৰু এটা অত্যন্ত গৰ্হিত কথা, গণতন্ত্ৰত আমাৰ যি গণতান্ত্ৰিক প্ৰজাতন্ত্ৰ তাত ন্যায়িক ব্যৱস্থা সম্পূৰ্ণ স্বাধীন, তেওঁলোকৰ ওপৰত চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা ল'ব নোৱাৰে। বিধানসভা সেইটোও স্বাধীন, অৰ্থাৎ আমাৰ সংবিধানত কৰ্ম ভাগ কৰা আছে, এক্সিকিউটিভে কাম কৰিব আৰু বিধানসভাই বিধায়ক প্ৰণয়ন কৰিব, বিধান প্ৰণয়ন কৰিব, ন্যায়িক ব্যৱস্থাটোৱে বিচাৰ কৰিব। এতিয়া যদি গোটেইকেইটা কাম পুলিচ এনকাউণ্টাৰ কৰা মানে দে হেভ বিকাম দ্য জাজ, সেইটো কেতিয়াও গণতন্ত্ৰ এলাও হ'ব নোৱাৰে। মই দাবী কৰিম চৰকাৰক অতি সোনকালে আমাৰ নগাঁৱৰ এছ পি আনন্দ মিশ্ৰক নিলম্বন কৰক, কঠোৰতকৈ কঠোৰতম শাস্তি দিয়ক। তেওঁ সৌ সিদিনালৈ পিতৃকমল বুঢ়া ড্ৰাগছ লৈ থকা বুলি কৈ আছিলে, মদৰ মতো মদ খাই থকা বুলি কৈ আছিলে। আজি এই ইনকুৱাৰী নহ'লহেঁতেন, গতিকে মই চৰকাৰক দাবী জনাম আনন্দ মিশ্ৰ 90% ভুৱা এনকাউণ্টাৰ। আৰু এটা অত্যন্ত গৰ্হিত কথা, গণতন্ত্ৰত আমাৰ যি গণতান্ত্ৰিক প্ৰজাতন্ত্ৰ তাত ন্যায়িক ব্যৱস্থা সম্পূৰ্ণ স্বাধীন, তেওঁলোকৰ ওপৰত চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা ল'ব নোৱাৰে। বিধানসভা সেইটোও স্বাধীন, অৰ্থাৎ আমাৰ সংবিধানত কৰ্ম ভাগ কৰা আছে, এক্সিকিউটিভে কাম কৰিব আৰু বিধানসভাই বিধায়ক প্ৰণয়ন কৰিব, বিধান প্ৰণয়ন কৰিব, ন্যায়িক ব্যৱস্থাটোৱে বিচাৰ কৰিব। এতিয়া যদি গোটেইকেইটা কাম পুলিচ এনকাউণ্টাৰ কৰা মানে দে হেভ বিকাম দ্য জাজ, সেইটো কেতিয়াও গণতন্ত্ৰ এলাও হ'ব নোৱাৰে। মই দাবী কৰিম চৰকাৰক অতি সোনকালে আমাৰ নগাঁৱৰ এছ পি আনন্দ মিশ্ৰক নিলম্বন কৰক, কঠোৰতকৈ কঠোৰতম শাস্তি দিয়ক। তেওঁ সৌ সিদিনালৈ পিতৃকমল বুঢ়া ড্ৰাগছ লৈ থকা বুলি কৈ আছিলে, মদৰ মতো মদ খাই থকা বুলি কৈ আছিলে। আজি এই ইনকুৱাৰী নহ'লহেঁতেন, গতিকে মই চৰকাৰক দাবী জনাম আনন্দ মিশ্ৰ।